হাই বন্ধুসকল নিশ্চয় সকলোৰে ভাল মৰাটোল আপোনাৰ চৰণ নাইছো মোৰ চেনেল টেক বাই আছামলে বন্ধুসকল ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এটা নতুন নটিফিকেশন আহিছে মানে এসঅপি আহিছে যোৱাকালি 3 অক্টোবৰ তাৰিখে এইটো দিয়া হৈছে তো আজিৰ এই ভিডিওটো ইয়াৰে ওপৰত হ'ব আৰু এই যিটো এসঅপি বা নটিফিকেশন এইটো মই গোটে এক্সপ্লেইন কৰিম তো কোনো ধৰণৰ স্কিপ নৰকৰ ভিডিও দি অন্তিমলৈ চাব তো গোটেখিনি সাৱধানে তো আকচন ভিডিওটি আৰম্ভ কৰো তো প্ৰথমে আমি এসঅপি লিংকটো ক্লিক কৰিছো ক্লিক কৰাৰ পিছত মন অলপমান লিখিলে পাইছে এখন হল ইনস্ট্ৰাকচন তো এখন আমি ডাউনলোড দিলৈছো তো এসঅপি খনৰ প্ৰথমতে কোৱা আছে যে প্লিজ ৰিড কেয়াৰফুলি দ্য ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ ৰিডিং দ্য অনলাইন মোড যিসকলে অনলাইন মোড দিব এইখন ধুনিয়াকৈ পঢ়িবলৈ দিছে তো ইয়াৰে 2 নম্বৰত এইটো কথা কোৱা আছে যে ক্যান্ডিডেট সেল লগ ইন ইনটু দ্য সিস্টেম উইথ দ্য সেম ইউজাৰ এণ্ড পাসওয়াৰ্ড দ্যাট ওয়্যাৰ ইউজড at the time of online registration এটো কোৱাছে এটো হল আপোনালোকৰ এক্সাম দিবলগীয়া লিংক এই লিংকটোৰ ভিতৰত গলে আপোনালোকৰ ইউজাৰ নেম এণ্ড পাসওয়াৰ্ড দি এক্সাম লিখিব লাগিব ইয়াৰে ইউজাৰ নেম এণ্ড পাসওয়াৰ্ড হ'ব যে যেতিয়া আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেচন কৰিছিল তেতিয়া ইউজাৰ নেম আৰু পাসওয়াৰ্ড আপোনালোকে নিশ্চয়কৈ পাইছিল সেইটো আপোনালোকে ইউজ কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে এটা 3 নম্বৰত কোৱাছে after successfully login click on the download question paper button this button shall appear 10 minutes before the commencement of examination মানে আপোনালোকৰ এক্সাম স্টার্ট হোৱাৰ 10 মিনিট আগতে আপোনালোকক কুৱেশ্যন পেপাৰ ডাউনলোড বুলি এটা বটন আহিব যেটো বটনত আপোনালোকে ক্লিক কৰি কুৱেশ্যন পেপাৰ ডাউনলোড দিব লাগিব আৰু এই বটনটো 10 মিনিট আগতে আপোনালোকে পাই যাব তাৰপিছত ইয়াতে আপোনালোকৰ 4 নম্বৰত কোৱা আছে the button to upload pdf files upload answer script shall appear 30 minutes after the commencement of examination আপোনালোকে যেতিয়া pdf আপলোড দিব দিলে pdf আপলোড দিয়াৰ এটা বটন আহিব এটো নাম হ'ব আপলোড এনসাৰ স্ক্ৰিপ্ট বুলি এক্সাম আৰম্ভ হোৱাৰ 30 মিনিটছ পিছত মানে ধৰক আপোনালোক যিখিনি এক্সামৰ সময় দিয়া হ'ব সেই সময়ৰ 30 মিনিটছ পাৰ হোৱাৰ লগে লগে আপোনালোকৰ এই বটনটো আহি যাব আপলোড এনসাৰ স্ক্ৰিপ্ট বুলি তো ইয়াতে 5 নম্বৰ এডু কোৱা আছে ক্যান্ডিডেট হ্যাভ টু প্ৰিপেয়াৰ pdf ফাইল with their scanned page of the answer script and upload the same by clicking on the upload answer script button latest by 1 hour from the completion of examination তো ইয়াতে কোৱা আছে আপোনালোকৰ যে এক্সাম শেষ হ'ব তেতিয়া আপোনালোকক 1 ঘণ্টা সময় দিয়া হ'ব যত আপোনালোকে pdf প্ৰিপেয়াৰ কৰিব লাগিব আৰু যেটো মই কৈছিলো আপলোড এনসাৰ স্ক্ৰিপ্ট বুলি যেটো আপোনালোকৰ অপচন আহিব তাত ক্লিক কৰি pdf টো আপলোড দিব লাগিব তো এইখিনি কৰাৰ বাবে আপোনালোকক 1 ঘণ্টা সময় দিয়া হ'ব তাৰপিছত ইয়াৰ পৰা কোৱা আছে যে এক্সামিনেশ্যন চেণ্টাৰ are also requested to receive answer script from the candidates opting for online mode of examination if any within 1 hour from the completion of the concerned examination তো এইটো কোৱা আছে কলেজ সকললৈ যে অনলাইন মোড এক্সাম দিয়া সকলে যদি কিবা কাৰণত কলেজত জমা দিব লগা হয় এনসাৰ স্ক্ৰিপ্ট তো সেই সকলৰ এনসাৰ স্ক্ৰিপ্ট ৰাখিবলৈ কৈছে আৰু এই সময়খিনি আপোনালোক দিয়া হ'ব 1 ঘণ্টা মানে আপোনালোক যে এক্সাম শেষ হ'ব শেষ হোৱাৰ পিছত pdf আপলোড কৰা সময় দিব 1 ঘণ্টা তো আপোনালোকে নিশ্চয় গম পাই যাব যদি আপোনালোকৰ pdf আপলোড নহয় তেতিয়াহলে এইখিনি সময়লৈকে আপোনাৰ 10-15 মিনিট বা 20 মিনিট সময় যাব তেতিয়া যদি আপোনালোকে গম পায় লগ আপোনালোকে কলেজলৈ যাব কলেজত যোৱা সময় আপোনালোক 1 ঘণ্টা দিয়া হ'ব 1 ঘণ্টাৰ ভিতৰত কলেজত গৈ আপোনালোকৰ এনসাৰ স্ক্ৰিপ্ট দিব পাৰিব ইয়াৰ পিছত আহিব আপোনালোকৰ 6 নম্বৰ ইয়াতে কৈছে at the time of preparation of uploading the pdf file please following the below points তো pdf ফাইলটো আপোনালোকে আপলোড দিয়াৰ আগতে এইখিনি পইণ্ট আপোনালোকে জানিব লাগিব তো তলত পইণ্ট এ দিয়া হৈছে যে candidate may upload multiple pdf file inside of a single pdf file for a answer script however the maximum number of pdf file cannot be more than 10 and maximum size each single pdf file cannot be greater than 2 MB তো 6 নম্বৰ এটো কথা কোৱা হৈছে যে ষ্টুডেন্ট সকলে এটা pdf ৰ বাইৰে বহুকেইটা pdf আপলোড কৰিব পাৰিব আৰু লগতে কৈছে যে 10টা pdf ৰ ওপৰত তেওঁলোকে আপলোড কৰিব নোৱাৰিব মানে বহুকেইটা পাৰিব যদিও 10টাতকৈ বেছি নোৱাৰিব তো 10টা pdf এ আপলোড কৰিব লাগিব আৰু এই 10টা pdf ৰ ভিতৰত প্ৰত্যেকটো pdf ৰ ম্যাক্সিমাম 2 MB হ'ব লাগিব আপোনালোকৰ যেহেতুকে পেজৰ ইয়াতে সংখ্যা দিয়া নাই কিমান পেজ আপোনালোকে ইউজ কৰিব লাগিব মই জনাত ইয়াতে আনলিমিটেড পেজ ইউজ কৰিব পাব ধৰা হল আপোনালোকে এক্সাম দিয়াত আপোনালোকৰ বহুখিনি পেজ হৈ গল 10টাতকৈ বেছি হৈ গল তেতিয়া আপোনালোকে কি কৰিব পাৰিব এটা pdfত যেখন আপোনালোকৰ পেজ ধৰে সেইখন আপোনালোকে ভৰাই দিব 2 MB হোৱালৈকে আপোনালোকে হেতু pdf বনাব লাগিব 2
2 MB কৈ বেছি নোৱাৰে 2 MB কৈ কম হলেও কোনো কথা নাই তহটা PDF ৰ ভিতৰত আপোনালোকে প্ৰত্যেকটোতে 2 MB কৈ বেছি নকৰিব আপোনালোকে সিম্পল ভাষাত এটো বুজি লওক যে আপোনালোকে 10টা PDF লৈকে আপোনালোকে আপলোড দিব পাৰিব আৰু প্ৰত্যেকটো PDF 2 MB কৈ বেছি হ'ব নালাগিব তো এইখিনিত আপোনালোক কোৱাইছে the candidate are advised to write the answer in such a way that the number of page used in minimum in order to ensure smooth uploading in a prompt manner this can be done by minimize the gaps in between the line or by making the letter size smaller but distinct তো ইয়াতে কোৱা হৈছে যে তো আপোনালোকে এক্সামত যিমান পাৰে কম পেজ ইউজ কৰিবলৈ চেষ্টা কৰিব কাৰণ কম পেজ ইউজ কৰিলে আপোনালোকৰ আপলোডিং স্মুথ হ'ব তো কম পেজ ইউজ কৰিবৰ কাৰণে আপোনালোক কিছুমান কথা কৈছে যে আপোনালোকৰ লিখাৰ যেটো ৰাইটিং আছে তাৰ মাজত বেছি গ্যাপছ নাৰাখিব মানে যিমান কৈ আপোনালোকে সৰু সৰুকে লিখিব মানে ইমানো সৰু নহয় যাতে দেখা নাপায় মানে এটা মিডিয়াম সাইজত আপোনালোকে লিখিব আৰু আখৰ বিলাক বা লাইন বিলাকৰ মাজত বেছি গ্যাপছ নিদিব একদম ধুনিয়াকৈ লিখিব যাতে কম পেজত আপোনালোকৰ এক্সামখিনি কমপ্লিট হয় হেতু মেইনটেইন কৰিব দিছে তো এইখিনি কোৱা হল তাৰপিছত আপোনালোকে এটা বি নম্বৰত কোৱা হৈছে যে the candidate do not require to rename the file to be uploaded in the prescribed format as previous method in the SOP the system shall automatically rename the upload PDF file in per definite file name format তো ইয়াৰে আগো যেটো SOP আহিছিল তাত মেনশন কৰা হৈছিল যে PDF ৰ ৰিনেম টু কেনেকুৱা হ'ব লাগে তো ইয়াতে কোৱা হৈছে যেটো মেনশন কৰা হৈছিল আগৰ SOP ত হেতু ইয়াতে কৰিব নালাগে কাৰণ আপোনালোকে PDF ত কোনো ধৰণৰ ৰিনেম কৰাৰ দৰকাৰ নাই আপোনালোকে PDF যেনেকৈ ইচ্ছা তেনেকৈ সেভ কৰিব নো প্ৰবলেম যেতিয়া আপোনালোকে আপলোড দিব অটোমেটিক্যালি ইটো সিস্টেমে মানে যেটো ইউনিভাৰ্সিটি সাৰ্ভাৰ হ'ব হেতু অটোমেটিক্যালি নিজে PDF ৰ নামটো লিখি দিব তো আপোনালোকে PDF ৰ ৰিনেম কৰাৰ কোনো দৰকাৰ নাই তো এটা সি নম্বৰত কোৱা হৈছে যে each PDF file may contain more than one page however the number of pages in a single PDF file shall depend upon the size of the file in no case the PDF file size should be greater than 2 MB তো আপোনালোক ইয়াতে কোৱা হৈছে যে তো আপোনালোকে এটা PDF ত এখন পেজত কৈ বেছি কৈ পেজ ইউজ কৰিব পাৰিব কিন্তু ধ্যান ৰাখিব যাতে 2 MB কৈ বেছি নহয় মানে 2 MB লৈকে যিমানখিনি আপোনালোকে পেজ পাৰে এটা পেজত দিব পাৰে মানে ধৰল আপোনালোকে এটা এক্সাম দিলে দিওঁতে 20 খন আপোনালোকৰ পেজ হৈ গল প্ৰতিটো পেজত দুখন কৈ দি দিব কোনো কথা নাই কাৰণ ইয়াতে যেটোকে কোৱা হৈছে যে 2 MB কৈ বেছি নহলে হল 2 MB লৈকে যিমান আপোনালোকৰ পেজ ধৰে এটা PDF ত আপোনালোকে দিব পাৰে আৰু হে PDF টো ৰিনেম নকৰাকৈ আপোনালোকে আপলোড দিব পাৰে ইয়াৰ পিছত ডিট আপোনালোকৰ কোৱা হৈছে যে সাবমিট এ ডিক্লাৰেচন উইথ দা ফলোইং ইনফৰমেশন ইন দা লাষ্ট পেজ অফ দা স্ক্যানেড ডকুমেন্ট তো আপোনালোকে লাষ্ট পেজত আপোনালোকে এটা ডিক্লাৰেচন দিব লাগিব তাতে থাকিব টোটাল লং অফ পেজ ইউজ ইন এ এনসাৰ স্ক্ৰিপ্ট এখিনি আপোনালোকে লিখিব লাগিব তাৰ পিছত দেখিবলৈ আছে ড্যাশ ইয়াতে আপোনালোকৰ দিয়া আছে এই ড্যাশটো আপোনালোকে দি তাতে PDF ৰ ভিতৰত কেইটা আপোনালোকে এনসাৰ স্ক্ৰিপ্ট দিছে হেতু আপোনালোকে ইয়াতে ক'ব লাগিব আৰু লগতে ইয়াতে নেক্সট লিখা আছে টোটাল লং অফ PDF ফাইল আপলোড আৰু আপোনালোকে কিমান PDF ফাইল আপলোড কৰিছে ইয়াতে দিব লাগিব ধৰাল আপোনালোকৰ পেজ 20টা আছে লগতে আপোনালোকে PDF 10টা দিছে তো আপোনালোকে লিখা এনসাৰ স্ক্ৰিপ্ট 20টা হৈছে আৰু লগতে আপোনালোকে PDF 10টা দিছে তো ইয়াতে 20 লিখিব লাগিব আৰু ইয়াতে 10টা PDF লিখিব লাগিব তো এইটো আপোনালোকে লাষ্টৰ ফালে একেবাৰে শেষ পেজত আপোনালোকে এইটো মেনশন কৰিব লাগিব যেটো ডিক্লাৰেচন বুলি কোৱা হ'ব তো এইখিনিত বিশেষ একো কোৱা নাই জাস্ট কৈছে যে যিখিনি এনসাৰ স্ক্ৰিপ্ট স্ক্যান কৰা হ'ব সেই স্ক্যানিংটো যাতে মিনিমাম ৰেজুলেচনৰ হয় মানে একদম লোৱাৰো নহয় একদম হাইও নহয় মিডিয়ামত যাতে থাকে ধুনিয়াকৈ যাতে দেখা পোৱাকৈ থাকে তেনেকৈ এনসাৰ স্ক্ৰিপ্টখিনি স্ক্যানিং কৰিবলৈ দিছে আৰু লগতে কোৱা হৈছে যে তেওঁলোকে যাতে ধ্যান ৰাখে যে PDF খিনি ওয়েল ভিজিবল হয় মানে কোনো ধৰণৰ যাতে তাতে ডাৰ্টি নহয় লেত্ৰা নহয় সকলো বস্তু যাতে ভালকৈ দেখিবলৈ পোৱা যায় আৰু লগতে পেজ বিলাক যদি ভালকৈ ব্লাৰ হৈ থাকে ভালকৈ দেখা পোৱা নাথাকে তেতিয়াহলে এইটো একচেপ্ট কৰা নহব বুলি ইয়াতে লিখা আছে তাৰ পিছতে 7 নম্বৰত কোৱা আছে তো প্ৰত্যেকটো কলেজকে কবলৈ দিছে ষ্টুডেন্ট সকলক যাতে তেওঁলোকে যাতে নিজে ঘৰতে প্ৰেক্টিস কৰি চাই 2 MB ৰ আন্ডাৰত এটা PDF ত কিমান কেইটা পেজ খুমাব কোনটো এপছত বেছিকৈ ভাল হ'ব PDF আৰু ক্লিয়াৰলি কোনটো ফাংচনত বেছিকৈ ভালকৈ ভিজিবল হ'ব এনসাৰ শীট বিলাক তো এনেকুৱা ধৰণৰ সফটওয়্যাৰ বিলাক এডভান্স সফটওয়্যাৰ বিলাক ইনষ্টল কৰিবলৈ দিছে প্ৰেক্টিস কৰি চাব দিছে এক্সাম শেষ হোৱাৰ পিছত যাতে আপোনালোকৰ লাষ্ট মিনিটত কোনো ধৰণৰ প্ৰবলেম নহয় এটো এটা এডভাইস হয় এটো ইউনিভাৰ্সিটিৰ পৰা আমালোকক দিছে তো এটো মানিবা তাৰ পিছত এটা 8 নম্বৰত কোৱা আছে ইট ইজ অলসো এডভাইজেবল টু দা ক্যান্ডিডেট টু গেট ready with their user ID and password well in advance আপোনালোকে নিশ্চয় user ID and password পাইছে
হেতু লৈ আপোনালোকে ৰেডি থাকিব এক্সামৰ বাবে হেতু কৈছে আৰু লগতে কৈছে if anyone has forgotten his her password the same can be generated by clicking the forget password button in the web portal never share your user id and password with anyone else তো আপোনালোকে যদি পাসওয়ার্ড পাহৰি গৈছে তেতিয়া হলে আপোনালোকে ফৰগেট পাসওয়ার্ড কৰিব পাৰে যত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিছিল তাত গলে আকৌ ফৰগেট পাসওয়ার্ড কৰি আপোনালোকে ৰিকভাৰ কৰিব পাৰিব ইউজাৰ আইডি এণ্ড পাসওয়ার্ড তো লগতে আপোনালোকক কৈছে যে আপোনালোকৰ পাসওয়ার্ড কাকো নিদিব তাৰপিছত আহিব 9 নম্বৰ বেষ্ট ফিল্ড ইন লেটেষ্ট ভাৰ্সন অফ Mozilla Firefox and Google Chrome তো আপোনালোকে এক্সাম Mozilla Firefox সফটওয়্যাৰ নতুবা Google Chrome সফটওয়্যাৰ বা এপছত আপোনালোকে এক্সাম দিব পাৰিব আৰু মনত ৰাখিব আপোনালোকৰ মোবাইলত যদি Google Chrome আছে তেতিয়া হলে হেতু আপডেট দি লওক লেটেষ্ট ভাৰ্সন কৰি লওক তো ইয়াৰ পিছত যদি কিবা প্ৰবলেম হয় আপোনালোকে ইয়াতে টোল ফ্ৰী নম্বৰ দি আছে ইয়াতে আপোনালোক কল কৰি সুধিব পাৰে আৰু লগতে বহুত ধৰণৰ কোৱেশ্চন যদি সুধিব মন আছে তেতিয়া হলে মোৰ WhatsApp গ্ৰুপ আছে ডেসক্ৰিপচনত লিংক দিছো তাত গৈ আপোনালোকে প্ৰশ্ন কৰিব পাৰে সো আমি যিখিনি জানিব লাগে এইখিনি গম পাই গলো তো বন্ধুসকল এইখিনি আছিল ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ লেটেষ্ট SOP আৰু এইখনে মই আজি এক্সপ্লেইন কৰি আপোনালোকক বুজালো তো আশা কৰিছো আপোনালোকে বুজি পাইছে আৰু এনেকৈ আপোনালোক সদায় সহায় কৰি যাবলৈ মই চেষ্টা কৰিম তো আপোনালোকক মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি সহানুভূতি দেখাব বুলি আশা কৰিছো আৰু কাষত থকা যিটো বেল আইকন আছে সেইটো আপোনালোকে ক্লিক কৰি দিব যদি ক্লিক নহলে কেনেকৈ গম পাব যে মই কিবা এটা ভিডিও দিছো আৰু লগতে বন্ধুসকল ভিডিওটো যদি ভাল লাগিছে লাইক কৰিবলৈ বুজি পাবৰ বাবে হেল্পৰ কাৰণে এই ভিডিওটো শ্বেয়াৰ কৰি দিব তো বন্ধুসকল আজিলৈ এৰিলো অন্তিমলৈ ভিডিও দিছৰ বাবে অশেষ ধন্যবাদ